মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আসাম টেক লাৰ্নিং ইউটিউব চেনেলটোলৈ তোমালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। তো ছাত্ৰ-ছাত্ৰীসকল, আজি তোমালোকৰ বাবে শিক্ষাৰ ওপৰত চাৰিটাকৈ গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ। গোটেইকেইটা খবৰে তোমালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ। তো সম্পূৰ্ণকৈ ভিডিঅ'টো সকলোকে স্কিপ নকৰাকৈ চাই থাকিবা। তো ছাত্ৰ-ছাত্ৰীসকল, আজিৰ প্ৰথমটি খবৰে হৈছে বিজ্ঞান আৰু গণিতক বাদ দি সকলো বিষয় পঢ়িব পাৰিব মাতৃভাষাত। নতুন শিক্ষানীতিয়ে জীয়াই ৰাখিব মাতৃভাষা শিক্ষক দিৱসৰ দিনা, এই মন্তব্য শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। আজি হৈছে 5 ছেপ্টেম্বৰ শিক্ষক দিৱস। আজি সমগ্ৰ দেশে শ্ৰদ্ধা নিবেদন কৰিছে শিক্ষাগুৰুৰ প্ৰতি। গুৱাহাটী মহানগৰীৰ শংকৰদেৱ কলাক্ষেত্ৰৰ আন্তৰ্জাতিক প্ৰেক্ষাগৃহত কেন্দ্ৰীয়ভাৱে অনুষ্ঠিত কৰা হয় শিক্ষক দিৱসৰ কাৰ্যসূচী। আজিৰ দিনটোতে ৰাজ্যৰ মনোনীত কৃষি শিক্ষকলৈ বঁটা প্ৰদান কৰা হয়। অনুষ্ঠানত উপস্থিত থাকে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। ভাষণ প্ৰসংগত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় যে গুৰু শিষ্যৰ মাজৰ সম্পৰ্কৰ আদৰ্শক জীয়াই ৰাখিব লাগিব। শিক্ষাগুৰুৰ মাজত পৰম ব্ৰহ্মাৰ ছবি দেখোঁ, আদিগুৰু হিচাপে পিতৃৰ ছবি দেখা পাওঁ। ঠিক তেনেদৰে শিক্ষাগুৰুৰ মাজতো ভগৱান পোৱা যায়। প্ৰাচীন কালৰ পৰা গুৰুক সুকীয়া মৰ্যাদা প্ৰদান কৰি অহা হৈছে। ভাৰতৰ শিক্ষা ব্যৱস্থাত গুৰু শিষ্যই এক গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰি আহিছে। শিক্ষক দিৱসৰ দিনাই নতুন শিক্ষানীতি সন্দৰ্ভত মন্ত্ৰীগৰাকীয়ে কয় যে নতুন শিক্ষানীতিৰ কাম পবিত্ৰ শিক্ষক দিৱসৰ দিনাৰ পৰাই আৰম্ভ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। নৱম শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈকে পাঠ্যক্ৰম ছাত্ৰ ছাত্ৰীয়ে নতুন শিক্ষানীতিৰ জৰিয়তে একেলগে পঢ়িব পাৰিব। ৰাষ্ট্ৰীয় শিক্ষানীতিৰ জৰিয়তে ভাষা সংস্কৃতিয়ে প্ৰাণ পাই উঠিব। মন্ত্ৰীগৰাকীয়ে লগতে কয় যে নতুন শিক্ষানীতিত 5 বছৰৰ শিক্ষা ব্যৱস্থা থাকিব। বিজ্ঞান গণিতক বাদ দি সকলো বিষয় মাতৃভাষাত পঢ়িব পাৰিব। অসমৰ কৃষ্টি সংস্কৃতিয়ে স্থান পাব। ইংৰাজী মাধ্যমৰ বিদ্যালয় হ'লেও দশম মানলৈ অসমীয়া পঢ়িবই লাগিব। অসমীয়া ভাষাক জীয়াই ৰাখিব এই শিক্ষানীতিয়ে। আজিৰ 2 নম্বৰ খবৰটি হৈছে দিল্লীত 30 ছেপ্টেম্বৰলৈ বন্ধ থাকিব সকলো বিদ্যালয়। পৰামৰ্শ গ্ৰহণৰ বাবে বিদ্যালয়লৈ আহিব পাৰিব নৱম দ্বাদশ শ্ৰেণীৰ শিক্ষাৰ্থী। কৰোনা মহামাৰীৰ পৰিপ্ৰেক্ষিতত দিল্লীৰ সকলো বিদ্যালয় 30 ছেপ্টেম্বৰলৈ বন্ধ থাকিব। দিল্লীৰ শিক্ষা বিভাগৰ সঞ্চালকালয়ৰ তৰফৰ দিল্লীত সকলো বিদ্যালয় 30 ছেপ্টেম্বৰলৈ বন্ধ থাকিব বুলি প্ৰকাশ কৰা হয়। আনহাতে নৱম শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈ ছাত্ৰ ছাত্ৰীসকলে 21 ছেপ্টেম্বৰৰ পৰা ইচ্ছানুসাৰে বিদ্যালয়লৈ গৈ শিক্ষক শিক্ষয়িত্ৰীৰ পৰামৰ্শ গ্ৰহণ কৰিব পাৰিব বুলিও শিক্ষা বিভাগে লগতে উল্লেখ কৰে। এক নিৰ্দেশনাযোগে দিল্লীৰ শিক্ষা বিভাগে কণ্টেইনমেণ্ট জ'নৰ বাহিৰৰ 50% শিক্ষক শিক্ষয়িত্ৰী বিদ্যালয়লৈ অহাৰ বাবে নিৰ্দেশনা জাৰি কৰিছে। উল্লেখযোগ্য যে কেন্দ্ৰীয় চৰকাৰে প্ৰকাশ কৰা নিৰ্দেশনা অনুসৰি 30 ছেপ্টেম্বৰলৈ সকলো ধৰণৰ বিদ্যালয় মহাবিদ্যালয়কে ধৰি শিক্ষানুষ্ঠান আৰু কোচিং চেণ্টাৰসমূহ বন্ধ থাকিব বুলি ঘোষণা কৰিছিল। অসমতো 30 ছেপ্টেম্বৰলৈ বিদ্যালয় মহাবিদ্যালয়সমূহ বন্ধ থাকিব যদিও শিক্ষানুষ্ঠানসমূহলৈ শিক্ষক কৰ্মচাৰীসকল যাব লাগিব বুলি শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সংবাদমেলত মন্তব্য কৰিছিল। আৰু আজিৰ 3 নম্বৰ খবৰটি হৈছে ৰাজ্যৰ শিক্ষাৰ্থীয়ে পুনৰ লাভ কৰিব শিক্ষা লোন, থাকিব ৰাজকাহাৰ্য, কৰিব লাগিব অনলাইন আবেদন। ৰাজ্যৰ 8 লাখ চাহ শ্ৰমিকে পুনৰ লাভ কৰিব ধন পুৰস্কাৰ মেলাৰ ধন, হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা। ৰাজ্য চৰকাৰে 2019-20 বৰ্ষত ঘোষণা কৰা শিক্ষাৰ্থীৰ লোন প্ৰক্ৰিয়া পুনৰ আৰম্ভ কৰিছে। জনতা ভৱনত সম্বোধন কৰা এক সংবাদমেলত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই কথা জনাইছে। কোনোবাই যদি শিক্ষাৰ লোন লয় তেতিয়াহ'লে তেওঁলোকে 50,000 টকাৰ ৰাজকাহাৰ্য লাভ কৰিব। 1,545 গৰাকী হিতাধিকাৰীয়ে ইতিমধ্যে লোন লৈ এই সাহাৰ্য পাইছে। যোৱা বছৰে এই আঁচনি গ্ৰহণ কৰা হৈছিল যদিও কোভিড-19ৰ কাৰণে এইবছৰ এই আঁচনি আৰম্ভ কৰা হোৱা নাছিল। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এইদৰে কয়, ইতিমধ্যে পূৰ্বে পূৰণ কৰা 5,547খন অনুমোদিত আবেদন ৰাজ্য চৰকাৰৰ হাতত আছে বুলি সদৰি কৰি হিমন্তই লগতে কয়, যিসকলে আগতে আবেদন কৰিব পৰা নাছিল তেওঁলোকে www.assamfinancialloans.in গৈ প্ৰপত্ৰ পূৰণ কৰিব পাৰিব। পূৰ্বতে আবেদন নকৰাসকলেও 50,000 টকাৰ ৰাজসাহাৰ্য লাভ কৰিব। এই বছৰ বাজেটত এই আঁচনিৰ বাবদ 25 কোটি টকা ধাৰ্য কৰা হৈছে বুলি মন্ত্ৰীগৰাকীয়ে জনাই মন্ত্ৰীগৰাকীয়ে জনোৱা অনুসৰি 7 অক্টোবৰৰ পৰা 10 অক্টোবৰৰ ভিতৰত এই পুঁজি মুকলি কৰি দিয়া হ'ব।
নতুনকৈ আবেদন কৰা সকলে 20 ছেপ্টেম্বৰৰ ভিতৰত এই ৱেবছাইটলৈ গৈ আবেদন কৰিব লাগিব বুলি তেওঁ কয়। ইপিনে চাহবাগিচাৰ শ্ৰমিকসকলৰ কাৰণে বিশেষ আঁচনি পুনৰ আৰম্ভ কৰা হ'ব বুলি উল্লেখ কৰি হিমন্তই লগতে কয়, এইখন 2017-18 বৰ্ষৰ চাহবাগিচাৰ ধন পুৰস্কাৰ মেলা আঁচনি। 2017-18ত 633,411 চাহ শ্ৰমিকৰ একাউণ্ট খোলা হৈছিল আৰু 80,000 টকাকৈ জমা দিয়া হৈছিল। 2018-19 চনত 715,979 বৃদ্ধি পাইছিল চাহ বাগিচাত একাউণ্ট খোলা লোকৰ সংখ্যা, তেতিয়াও 80,000 টকাকৈ পুনৰ জমা কৰা হৈছিল। 2019-20 চনত এই আঁচনিৰ কাম হোৱা নাছিল, হিমন্তই এইদৰে কয়। পুনৰ 2020-21 বৰ্ষত 3,000 টকাকৈ বেংক একাউণ্টসমূহত জমা দিয়াৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰা হৈছে বুলি তেওঁ জনায়। তেওঁ আৰু কয়, এই বেংক একাউণ্টৰ সংখ্যা 715,979ৰ পৰা 800,000লৈ বৃদ্ধি কৰি 100% চাহ শ্ৰমিকেৰে বেংক একাউণ্ট খোলাৰ দিহা কৰা হ'ব। এই বছৰ ধন পুৰস্কাৰ মেলা আঁচনিৰ বাবদ 250 কোটি টকা ধাৰ্য কৰা হৈছে। চলিত বৰ্ষৰ 15 নৱেম্বৰৰ ভিতৰত এই পুঁজি চাহ শ্ৰমিকৰ বেংকত জমা হ'ব বুলি তেওঁ সদৰি কৰে। আৰু আজিৰ 4 নম্বৰ অৰ্থাৎ শেহতীয়া খবৰটি হৈছে, JEE NEET পৰীক্ষা অনুষ্ঠিত কৰাৰ বাবে গ্ৰীণ ছিগনেল উচ্চতম ন্যায়ালয়ৰ। JEE NEET পৰীক্ষা অনুষ্ঠিত কৰাৰ নিৰ্দেশ উচ্চতম ন্যায়ালয়ৰ শুকুৰবাৰে গ্ৰহণ কৰা শুনানিত এই ৰায় প্ৰদান কৰে উচ্চতম ন্যায়ালয়ে। এই দুয়োটা পৰীক্ষা অনুষ্ঠিত কৰা সন্দৰ্ভত পুনৰ বিচাৰৰ বাবে দাখিল কৰা হৈছিল আবেদন। এই আবেদন খাৰিজ কৰিলে উচ্চতম ন্যায়ালয়ে। তো বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে তোমালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। গোটেইকেইটা খবৰ শিক্ষাৰ ওপৰত আছিলে। তোমালোকে যদি আৰু শিক্ষাৰ ওপৰত এই চেনেলটোৰ মাধ্যমেৰে ভিডিঅ'সমূহ পাই থাকিব বিচাৰিছা, তেনেহ'লে প্লিজ এটা লাইক কৰিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি অল অপশ্যনটো ক্লিক কৰি থবা। মই যেতিয়াই তোমালোকৰ বাবে শিক্ষাৰ ওপৰত ভিডিঅ' দিম, তেতিয়া তোমালোকে সকলোতকৈ ফাৰ্ষ্টত ন'টিফিকেশ্যনসমূহ পাই থাকিবা। তো বন্ধু বান্ধৱীসকল, আজিলৈ বাই বাই। আকৌ এটা নেক্সট ভিডিঅ'ত লগ পাম। জয় আই অসম।